Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 2 এক্সাৰসাইজ 2.2 কোৱেশ্চন নম্বৰ 1 সেকেন্ড আৰু থাৰ্ড পাৰ্টটো কৰাম। সোৱা এই কোৱেশ্চনৰ টোটাল 6টা পাৰ্ট আছে। এই দুটা পাৰ্ট এৰি পেলাই মই বাকি সকলো কেইটা কৰাই দি দিছো। যিকেইটা লিংক মই ভিডিও ডেসক্ৰিপচনত দি দিম, তোমালোকে চাই লবা। আৰু সোৱা চ্যাপ্টাৰ 2 টো কমপ্লিট কৰাই দি দিছো। অকল এই দুটা কোৱেশ্চন বাকি আছিল, সেইখিনি কৰাই দি আছো এতিয়া। আৰু সব কেইটা লিংক মই উদাহৰণ সহ ডেসক্ৰিপচনত দি দিম, তোমালোকে চাই লবা। এতিয়া হা কোৱেশ্চনটো কৰো। সো কোৱেশ্চনে কি কৈছে? তলৰ দিগাত বহুপদবোৰৰ শূন্য ওলোৱা আৰু এই শূন্যবোৰ আৰু সহগবোৰৰ মাজৰ সম্পৰ্ক সত্যাপন কৰা। সো কোৱেশ্চনে কৈছে যে এই যেটো সমীকৰণ দিয়া আছে ইয়াৰ দুটা শূন্য ওলাব লাগে আৰু তাৰ পিছত শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক সত্যাপন কৰিব লাগে। তেনেহলে হা এটা এটাকে কৰো। সো আনসাৰ সো এই যেটো সমীকৰণ দিয়া আছে ইয়াৰ প্ৰথমতে আমি শূন্য দুটা ওলাও। শূন্য ওলাবলৈ হলে আমি মধ্যপদ বিশ্লেষণ পদ্ধতি ইয়াতে এপ্লাই কৰিম। প্ৰথমতে কোৱেশ্চনটো এবাৰ তুলি লওঁ। সো এটো দিয়া আছে, লিখি লৈছো। এটা মধ্যপদ বিশ্লেষণ পদ্ধতিত সোৱা প্ৰথম আৰু লাষ্টৰটোৱে হেল্প কৰে মিডিলৰটো ভাঙাত। তেনেহলে এই দুটা কেনেকৈ হেল্প কৰে? এই দুটা পূৰণ হৈ পেলাই হেল্প হয়। সো এতিয়া প্ৰথম আৰু লাষ্টৰটো পূৰণ কৰিম। সো এই দুটা পূৰণ কৰিলে কিমান হ'ব? প্লাসে প্লাসে প্লাস হ'ব আৰু 4s স্কয়াৰ * 1 4s স্কয়াৰ হ'ব। এতিয়া সোৱা 4 ৰ উৎপাদক কেইটা ল। 4 ৰ উৎপাদক কি হ'ব পাৰে? 2 2 2 আৰু 2 4 হয়। তেনেহলে মই এতিয়া এনেকুৱা কৰিব লাগিব যে এই 2 আৰু 2 ৰে এনেকুৱা বনাব লাগিব যাতে প্লাস মাইনাস কৰি পেলাই -4s হয় আৰু পূৰণ কৰিলে প্লাসৰ s স্কয়াৰ হয়। তেনেহলে সোৱা এটো মই কেনেকুৱা বনাম? 2s আৰু 2s মিলি পেলাই 4s হ'ব আৰু প্লাসৰ 4s স্কয়াৰ হ'ব। সোৱা কেনেকুৱা? এটুক মই -s ৰাখো, এটুকু -s ৰাখো। সো এতিয়া হৈছে মাইনাসৰ দুটা s, মাইনাসৰ দুটা s মিলি পেলাই মাইনাসৰ 4টা s আৰু পূৰণ কৰিলে সোৱা মাইনাস মাইনাস প্লাস 2 2 * 4 s s s স্কয়াৰ। মানে মই এইটোৰ ঠাইত এইখিনি লিখিব পাৰিম। তেনেহলে লিখি লও। সো ফাৰ্স্ট আৰু লাষ্ট সেম থাকিব, হিয়তে হেল্প কৰিছে। 4s স্কয়াৰ -2s -2s সো -2s মিলি পেলাই মাইনাসৰ 4s প্লাস 1। এই কাৰণে এটুক মধ্যপদ বিশ্লেষণ বুলি কোৱা হয়। ইকুৱেল 0। এতিয়া সোৱা ইয়াৰ পৰা কমন লম। নেক্সট স্টেপ কমন কি আছে? ইয়াতো 2s আছে, তাতো 2s আছে। তেনেহলে 2s কমন। এতিয়া সোৱা ইয়াৰ পৰা 2s ওলাই গলে থাকিব 2s। কেনেকুৱা সোৱা 2 2 4 s s s স্কয়াৰ মাইনাস ইয়াৰ পৰা 2s ওলাই গৈছে, তেনেহলে 1 থাকিছে। সো 2s 1 * 2s। এতিয়া ইয়াতে সমহত মাইনাস আছে, মাইনাস লৈ লৈছো। এতিয়া 2s + 1, তেনেহলে ইয়াতে কমন একো নাই, মানে 1 কমন আছে। এতিয়া এটো কমালে হিটো হ'ব লাগে। তেনেহলে মাইনাসে প্লাসে মাইনাস, তেনেহলে এটো 2s প্লাসৰ ৰাখিব লাগিব। আৰু এটো প্লাস হ'ব কেনেকুৱা? মাইনাসে মাইনাসে প্লাস, তেনেহলে ইয়াতে মাইনাস ৰাখিব লাগিব। 1 আছে 1 ইকুৱেল 0। এতিয়া সব ব্ৰেকেটটো সেম হ'ব লাগে, তেনেহলে আমাৰ ব্ৰেকেট সেম আছে। এতিয়া সোৱা নেক্সট স্টেপত ইয়াতে বাহিৰটো লওঁ আৰু দুটাৰ এটা লৈ লওঁ। 2s - 1 সো 2s আৰু -1 এটা আৰু এই দুটাৰ এটা 2s - 1 ইকুৱেল 0। এতিয়া ইয়াৰ পৰা মই শূন্য ওলাম। সোৱা 2s - 1 ইকুৱেল 0 ৰাখি দিও। 2s ৰাখো, -1 খিজেটোত গলে +1 হৈ যাব। s ৰাখি দিও, খিজেটোত 1 আছে, 2 পূৰণ হৈ আছে, হৰণ হ'ব। ইয়াৰ পৰা আৰু এটা এটো সোৱা 2s - 1 আছে ইকুৱেল 0 দি দিও। সো ইয়াতো 2s - 1 ইকুৱেল 0 ৰাখি পেলাই হাফ ওলাইছে। তেতিয়া হলে মই ইয়াতো s ৰ ভ্যালু হাফে ওলাব কৰা নাই, কাৰণ এই সেম প্ৰসেসটো দীঘল কৰি নিলিখি ডাইৰেক্ট s ইকুৱেল হাফ দি দিছো, কাৰণ 2s - 1 ইকুৱেল হাফ ওলাইছে। ইয়াতো 2s - 1 ইকুৱেল হাফ ওলাব। এতিয়া সো দুটা শূন্য পাই লৈছো, এটা হাফ আনটো হাফ। এতিয়া আমি শূন্য আৰু সহগবোৰৰ মাজৰ সম্পৰ্কটো সত্যাপন কৰিম। সোৱা শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক কেনেকৈ সত্যাপনা কৰে সোৱা। প্ৰথমতে আমি সহগটো চাই লওঁ। সহগটো সমীকৰণৰ পৰা ওলাই সোৱা। সহগবোৰ এনেকুৱা থাকে a স্কয়াৰ ax স্কয়াৰ প্লাস bx প্লাস c ইকুৱেল 0 এনেকুৱা থাকে। সোৱা x স্কয়াৰৰ লগত b, x স্কয়াৰৰ লগত a, x ৰ লগত b আৰু c অকলে থাকে। তেনেহলে ইয়াতে x নাই, x ৰ ঠাইত s আছে। তেনেহলে s স্কয়াৰৰ লগত থাকিব a, s ৰ লগত b আৰু অকল যেটো থাকে এটুক c বুলি ধৰা হয়। তেনেহলে আমি ইয়াৰ পৰা a b c বুলি লিখি লওঁ। সো ইয়াতে a হৈছে কিমান
a হৈছে স্কয়াৰ টকাটোৰ লগত a থাকে 4 আৰু b কিমান ইয়াতে অকল x ৰ লগত b থাকে মানে s ৰ লগত b থাকিব তেনেহলে b ইয়াতে -4 আছে -4 আৰু c টো অকলে থাকে সোৱা তেনেহলে c ইয়াতে +1 আছে তেতিয়া c = 1 হ'ব এতিয়া শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক সত্যাপন কৰিম সোৱা সহগবোৰ এইখিনি এতিয়া সোৱা ইয়াতে লিখি দিও শূন্যবোৰৰ সমষ্টি সোৱা সম্পৰ্কটো সত্যাপন কৰোতে সমষ্টি আৰু গুণফল লাগে শূন্যবোৰৰ সমষ্টি লাগে আৰু শূন্যবোৰৰ গুণফল লাগে তেনেহলে প্ৰথমতে শূন্যবোৰৰ সমষ্টিৰ সূত্ৰটো হৈছে -b/a এটো সহগৰ লগত শূন্যৰ সম্পৰ্ক সমষ্টিৰ সম্পৰ্ক সোৱা কেনেকুৱা শূন্যৰ সমষ্টি মানে শূন্য দুটাৰ যোগফল শূন্য দুটা আছে হাফ প্লাস হাফ সমষ্টি কৈছে সেই কাৰণে মাজত প্লাস সোমাইছো আৰু -b/a সোৱা b ৰ ভ্যালু হৈছে -4 তেনেহলে সূত্ৰৰ -2 দিও আৰু b ৰ ভ্যালু অলৰেডি -4 ডিভাইডেড বাই a হৈছে কিমান 4 এইখিনি সলভ কৰো সো হাফ হাফ প্লাস কৰিলে কিমান হ'ব 1 আধা আধা যোগ কৰিলে 1 এই হয় আৰু এটা মাইনাসে মাইনাসে প্লাস হৈ যাব আৰু 4 আৰু তলতো 4 আছে এতিয়া সো 4 4 ত যাব এবাৰ তেনেহলে आंसर হ'ব 1 = 1 সো শূন্যবোৰৰ সমষ্টিৰ সম্পৰ্কটো -b/a সো সহগবোৰ b/a আৰু শূন্যৰ সমষ্টি ইকুৱেল হৈছে এতিয়া শূন্যৰ গুণফলও এনেকুৱা সূত্ৰত ইকুৱেল হ'ব লাগে সহগবোৰৰ লগত সো ইয়াতে লিখি দিছো শূন্যবোৰৰ গুণফল এতিয়া গুণফলৰ সূত্ৰটো হৈছে c/a মনত ৰাখিবা যোগফলৰ ক্ষেত্ৰত সমষ্টিৰ ক্ষেত্ৰত -b/a গুণফলৰ ক্ষেত্ৰত c/a এতিয়া শূন্য দুটা কি হাফ গুণফল কৈছে সেই কাৰণে পূৰণ কমাই আছো হাফ শূন্য দুটাৰ গুণফল এটা শূন্য হৈছে হাফ সো আনটো হৈছে হাফ তেনেহলে দুইটাক পূৰণ কৰি লিখিছো গুণফল কৈছে শূন্য দুটাৰ সেই কাৰণে শূন্য দুটা লিখি পেলাই পূৰণ দি দিছো আৰু সূত্ৰত c/a হ'ব লাগে গুণফলৰ ক্ষেত্ৰত সহগবোৰৰ c কিমান 1 আৰু a কিমান a হৈছে 4 1/4 হৈছে এইখিনি কাউন্ট কৰি চাও 1/4 হয় নেকি 1 * 1 1 ওপৰৰ লগত পূৰণ হ'ব তলৰ লগত 2 দুগুণ 4 তেনেহলে লিখিছে এটো 1/4 হৈছে তেনেহলে চোৱা দুই সাইড সমান হৈ গৈছে গুণফলৰ শূন্য দুটাৰ শূন্যবোৰৰ গুণফল 1/4 হৈছে আৰু সহগৰ সূত্ৰৰ লগত c/a হয় গুণফলৰ সূত্ৰ সহগৰ লগত c/a ও 1/4 হৈছে তেনেহলে মিলিছে সো এনেকুৱা মিলিব লাগে সমষ্টিও মিলিছে দুই সাইড গুণফলও আমাৰ মিলি গৈছে তেনেহলে ইয়াতে অংকটো সমাপ্ত হৈ গৈছে এতিয়া 2 নম্বৰ পাৰ্টটো কৰো এতিয়া চোৱা সেকেন্ড পাৰ্টটো দিয়া আছে 6x² - 3 - 7x এটোৰ পৰা আমি দুটা শূন্য ওলাব লাগে আৰু শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক সত্যাপন কৰিব লাগে এতিয়া চোৱা এটো মই ইয়াতে লিখি দিছো এতিয়া এটো আমি এনেকুৱা কৰিব নোৱাৰিম ইয়াৰ আগতে আমি এটো খজাব লাগিব চোৱা খজাম কেনেকুৱা স্কয়াৰ টকাটো প্ৰথমত থাকে 6x² তাৰ পিছত অকল সিঙ্গেল x টকাটো -7x তাৰ পিছত লাষ্টত এক ধ্ৰুবক পদ মানে অকল সংখ্যা যেটো থাকে এটো লাষ্টত লিখো -3 আছে -3 লাষ্টত এতিয়া খজাই লৈছো এতিয়া ইয়াৰ পৰা আমি শূন্য কেইটা ওলাব পাৰিম আমি আগত এটো যেনেকুৱা কৰিছো ঠিক তেনেদৰে কৰিম মধ্যপদ বিশ্লেষণ পদ্ধতিত চোৱা প্ৰথমটো আৰু লাষ্টৰটো পূৰণ হয় হেল্প কৰে মিডলৰটো ভাঙাত এটো চোৱা খজোৱা আছিল আমি খজাব না লাগিছে এতিয়া খজোৱা নাছিল সেই কাৰণে খজাই দিছো এতিয়া চোৱা এই দুইটা হেল্প কৰিব সো হেল্প কেনেকুৱা কৰিব পূৰণ হ'ব এটো প্লাসৰ এটো মাইনাসৰ প্লাস মাইনাসে মাইনাস 6 3 গুণ 18 লগতে x² আছে x² মানে 6x² - 3 পূৰণ কৰি পেলাই -18x² হয় লিখি দিছো এতিয়া আমি 18ক ভাঙো চোৱা 18 দুইৰে যাব 9 বাৰ 3 ৰে 9 3 বাৰ হৈ গৈছে এতিয়া মই এই তিনিটাৰ সহায়ত এনে এটা সংখ্যা বনাব লাগিব মানে এনে দুটা সংখ্যা বনাব লাগিব কাৰণ এটো ভাঙিব লাগিব দুটা সংখ্যাত যাতে যোগ বিয়োগ কৰি পেলাই 7x হয় মাইনাসৰ আৰু পূৰণ কৰিলে মাইনাসৰ 18x² হয় সো ইয়াতে মই দেখিছো 3 3 9 আৰু 2 9 আৰু 2 এ সোৱা 7 হয় 9 ৰ পৰা 2 যদি আমি মাইনাস কৰি দিও তেতিয়া হলে 7 হৈ যাব আৰু পূৰণ কৰিলে 9 2 18 তো হ'বই তেনেহলে সোৱা আমি ইয়াতে মাইনাসৰ आंसर ওলাব লাগে গতিকে মই ডাঙৰটোক মাইনাসৰ ধৰিম মাইনাসৰ আৰু সৰুটোক প্লাসৰ ধৰি লম আৰু x লাগে লগত x লগাই দিও এতিয়া চোৱা তোমালোকে মাইনাসৰ 9টা x প্লাসৰ 2টা x ক্যালকুলেট কৰিলে হ'ব মাইনাসৰ 7টা x মানে 9টাৰ পৰা 2টা গলে 7টা থাকিব
আৰু আনসাৰ মাইনাসৰ হ'ব কাৰণ ডাঙৰ সংখ্যাটো মাইনাসৰ আছিল আৰু পূৰণ কৰিলে সেইটো হয় নেকি চোৱাচোন মাইনাস প্লাস মাইনাস 9 দুগুণ 18 xx x স্কয়াৰ হৈছে মানে এইটোৱে এইটো খাপ খাইছে হেতু হৈছে তেনলে আমি এটু কানি 7x ৰ ঠাইত ৰিপ্লেস কৰিব পাৰিম সো কেনেকুৱা 6x স্কয়াৰ minus 9x plus 2x minus 3 এইখিনি ৰাফ হয় বুজাবলৈ লিখিছো মই এতে হৈ গৈছে সোৱা এই দুইটা হেল্প কৰিছে এই দুইটা যেনেকুৱা আছে তেনেকুৱা ৰৈছে অকল মিডিলৰটো ভাঙিছে ইকুৱেল 0 ৰাখিও এতে নেক্সট স্টেপ হৈছে এই দুটাৰ পৰা কমন ল'ব লাগিব এই দুটাত কমন কি আছে 3 দুগুণ 6 3 3 গুণ 9 মানে 3 দুইটাত কমন আছে আৰু x আছে তেনহলে 3x কমন এতিয়া কিমান ওলালে কিমান থাকিলে এটো সোৱা কমালে আকৌ 6x স্কয়াৰ হ'ব লাগে তেনহলে কিমান থাকিলে হয় 3 দুগুণ 6 তেনহলে 2 থাকিব আৰু লগত x x x স্কয়াৰ মাইনাসৰ মাইনাস 3 3 গুণ 9 তেনহলে 3 এটা থাকিব লগত x আছে x x মানে আৰু x নবহে এতিয়াতে প্লাস আছে বাহিৰত প্লাস এটা কমন লৈ লও আৰু সো 2x আৰু -3 পৰা কমন কি আহিব অকল 1 এ কমন আহিব আৰু সো ইয়াতে বাকি যিখিনি আছে যেনেকুৱা আছে তেনেকুৱা থাকিব 2x minusৰ 2x minus 3 সো ইকুৱেল 0 ৰাখিবা এতিয়া বাহিৰৰ এটা লৈ লও 3x plus or 1 সো 3x আৰু plus 1 লৈছো এটা ব্ৰেকেট আৰু এই দুটা ব্ৰেকেট সেম হয় এই দুটাৰ এটা লৈ লও 2x minus 3 equal 0 সো ওপৰ দুটা ব্ৰেকেট সেম হ'ব লাগিব কোৱেশ্চনটো শুদ্ধ হ'বলৈ হলে এতিয়া এই দুটা ব্ৰেকেটৰ পৰা মই শূন্য গিটা ওলাই লম সো কেনেকুৱা 3x plus 1 equal 0 ৰাখিম 3x ৰাখো plus 1 হিসাবত পটালে -1 হ'ব এতিয়া x ৰাখো হিসাবত অলৰেডি -1 আছে 3 টো পূৰণ হৈ আছিল হিসাবত গলে হৰণ হ'ব তেখিনিৰ পৰা আৰু এটা শূন্য সো 2x - 3 equal 0 ৰাখিম এইখিনি লিখিছো 2x টো ৰাখো ইতিমধ্যে -3 টো হিসাবত পটালে +3 হৈ যাব x ৰাখি দিও ইয়াতে হিসাবত অলৰেডি 3 আছে আৰু x ৰ লগত 2 পূৰণ হৈ আছে হিসাবত গলে হৰণ হ'ব এতিয়া সো এটা শূন্য পাইছো -1/3 আনটো শূন্য পাইছো 3/2 এতিয়া শূন্য আৰু সহগবোৰৰ মাজৰ সম্পৰ্কটো চাও এতিয়া প্ৰথমতে সোৱা ইয়াতে যেনেকুৱা আমি সহগবোৰ লৈছিলো সমীকৰণটোৰ পৰা ইয়াতে তেনেকুৱা লৈ লও এটুত সোৱা x স্কয়াৰৰ লগত এ থাকে তেনলে a ইকুৱেল হ'ব ইয়াতে 6 x ৰ লগত b থাকে তেনলে x ৰ লগত b - 7 b ইকুৱেল -7 আৰু c অকলে থাকে c কিমান -3 c ইকুৱেল -3 এতিয়া শূন্য আৰু সহগৰ মাজৰ সম্পৰ্কটো চাম সোৱা শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক কেনেকুৱা চাই শূন্যবোৰৰ সমষ্টি আৰু শূন্যবোৰৰ গুণফল সূত্ৰৰ লগত সহগৰ সূত্ৰৰ লগত মিলাই পেলাই তেনলে ইয়াতে লিখি দিও এবাৰ শূন্য দুটাৰ সমষ্টি প্ৰথমতে এতিয়া সোৱা শূন্য দুটাৰ সমষ্টিৰ সূত্ৰ সোৱা কেনেকুৱা -b/a এতিয়া ইয়াতে ক্যালকুলেট কৰোচোন শূন্য দুটাৰ সমষ্টি মানে শূন্য দুটাৰ যোগফল শূন্য দুটা কি এটা -1/3 আৰু এটা 3/2 তেনহলে দুইটাৰ যোগফল হিচাপে লিখো +3/2 সমষ্টি কৈছে সেই কাৰণে শূন্য দুটাৰ মাজতে প্লাস চিহ্ন কমাই দিছো -b/a এতিয়া -b সোৱা ইয়াতে b ৰ ভ্যালু অলৰেডি -7 আছে তেনহলে সূত্ৰৰ মাইনাসটো প্ৰথমতে বহুৱাও এতিয়া b ৰ ভ্যালু আছে কিমান -7 -7 লিখি দিছো divided by a কিমান সোৱা a6 এতিয়া শূন্য দুটা আমি ক্যালকুলেট কৰো শূন্য দুটাৰ সমষ্টি উলাউছো নিয়াতে 3 আৰু 2 লসাগু আমি লব লাগিব 3 আৰু 2 লসাগু 6 হয় এটা যুগ্ম আৰু এটা যুগ্ম সংখ্যা থাকিলে তাৰ লসাগু সংখ্যা দুটাৰ পূৰণফল হয় সো 3 দুগুণ 6 লিখি দিছো কাৰণ এটা যুগ্ম আছে এটা অযুগ্ম আছে এতিয়া 3 6ত কেবাৰ যায় 2 বাৰ 2 গৈ 1ত পূৰণ হলে 2 গুণ 2 হ'ব সমগত মাইনাস আছে মাইনাস তাৰ পিছত সো 2 6ত 3 বাৰ যায় 3 গৈ 3ত পূৰণ হলে 3 3 গুণ 9 সমগত প্লাস আছে প্লাস 9 ইকুৱেল হিসাবত আছে মাইনাস মাইনাস প্লাস 7 divided by 6 এতিয়া আকৌ ক্যালকুলেট কৰো সো ইয়াতে মাইনাসৰ 2 প্লাসৰ 9 তেনলে ক্যালকুলেট কৰিলে প্লাসৰ 2 ডাঙৰ প্লাসৰ সংখ্যা হ'ব কিমান 7 9 ৰ পৰা 2 গলে 7 তলত হ'ব 6 ইকুৱেল তাতো 7/6 এতিয়া সো দুই সাইড সমান হৈছে তেনলে এটো হৈছে এতিয়া হা গুণফলটো কৰো
এতিয়া সো ইয়াতে লিখি লৈছো শূন্য দুটাৰ গুণফল গুণফলৰ সূত্ৰ হৈছিল c/a এতিয়া শূন্য দুটাৰ গুণফল শূন্য দুটা কি এটা হৈছে -1/3 লিখি দিও -1/3 গুণফল কৈছে সেই কাৰণে পূৰণ দিও আনটো হৈছে 3/2 ইকুৱেল c/a c ৰ ভ্যালু কিমান সো c ৰ ভ্যালু হৈছে -3 আৰু a ৰ ভ্যালু কিমান a ৰ ভ্যালু হৈছে 6 এতিয়া এখিনি ক্যালকুলেট কৰোচোন মাইনাস প্লাস মাইনাস 1 3 গুণ 3 সো মিডিলত যোগ থাকিলে আমি লসাগু লব লাগে আৰু পূৰণ থাকিলে ওপৰে ওপৰে পূৰণ হয় তলে তলে পূৰণ হৈ যায় 3 2 গুণ 6 আৰু সেই সেটুটো -3/6 আছে এতিয়া সো দুই সাইড সমান হৈ গৈছে তেনলে অংকটো আমাৰ হৈ গৈছে সো শূন্য দুটাৰ সমষ্টিৰো সহগৰ লগত ঠিক আছে আৰু গুণফলো সহগৰ সূত্ৰৰ লগত ঠিকই আছে মানে অংকটো হৈছে এতিয়া ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ